गंगा भाई आमार साइकिल तो कोनबा उठाय लय गल हां की गलि तो आमार एकटा साइकिल आसे टाकु तो हेरा पेलाली आयो तय ना जानो नेकी मोर किबा एटा हेराले माथा काम नि दिए काय काय आसिले काय ना पालो हां देखि ना पाली लंगला लंगला आमार साइ मोर साइकिल मुखे बिक्री লংলা ভাই সাইকেলটো মই নাজানোঙে টন্টৰ হৈ গলে মই ৰাস্তাৰ পৰা গনে উঠাই লৈ আনিছো হ তেলেগা পাছৰ কথা বহুত উঠিছ কৰি দিম ভাই আমাৰ ভুল হৈ গল আমাক ইৰি দিয়ে ঐ আশুকান নেক্সট টাইম এনেকা ভুল নকৰং আৰু নাংলে ভাই নলে কামৰে কৰ নি बहुत कम अरे आइडिया का कोई तो लो लो इतिया की खुआम नहले काम एटा करनी गया साला ये राती खाना की काम करी बिते नहले बोल बेंगो के मारा गए तके गरमा हो कोई खरिम बोल खाती आइडिया बिलक दिन आ के बिसे मार खा बस ऐसे नहीं हां तंग मारे तो मुको मारी बोल पांग একো ভাবি না পালং দেখুন ঐ তোর আইডিয়াতে ফলো করং নেকি ইটা যাং বল পাছন হল না পাম বল তেনে হল ইটা যাওয়ার আলো হই না লে না না লে লে এটা এটা नांगले तो मार नहीं मैं नारंग मैं तो बैंक में लगा के तोखे मारी मारो नहीं तो बोल ने मैं मारो नहीं ना मजा खाबिया रे एक बोलो डा आरु इपने जाम बेलक दिस तीजे चाल লংলা লংলা মালটো আনিলু মজা মাল মজা চাই সামান দো এ বল পাটত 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 এয়া বয়াতে বয়াতে
মজা মাল আনিছে রে আজি মানু কোন দে দে তো আহিলি দে দে পাতে ধর দে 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 মানে হস্পিটাল থাকিব লগা আছে অলপ শর্ট পালে আহিব নোৱাৰিলে গড়টো নাপালো সব চিকাৰী বিলাক মাৰি মাৰি হেক কৰিলে কি কৰিম আৰু লাষ্টত গাঁৱতে বেংটোকে বিচাৰি আনিলো আৰু নাই হ'ব দে একো নাই হ'লেও টেষ্টি হৈছে নহয় টেষ্টি হৈছে অঁ টেষ্টি হৈছে হৈ গ'ল মোৰ আৰু এক পিছ আছে খা খা ভালকৈ খা মজা আনিছে ৰে তই তই বামলা নাহিলে দেখোন আহিম কৈ তোক কৈ নাই জানে দেই আহিম কৈ তোক কৈছিলে ই চাহ চৌধুৰীৰ পৰা অহাই নাই দেখোন তোক কিবা খবৰ পঠাইছে নেকি ফোন চোন কৰিছে জানো দে এইটোতো মই খবৰ চবৰ পাওঁ নাই অঁ তোৰ তোৰ ফোনটো কালি পানীত পৰিলে ন অঁ তয়ো চালা ভালকৈ ফোনটো ল'ব লাগে পানীত পৰাকৈ লয় নেকি ধৰি আগে কি করতে হবে ভাই সব জায়গা আচ্ছা রাখি রে আচ্ছা
কিবা বেং মাংস খাটো নেকি হয় নেকি ইমান গুরগুর গারগার করে আছে ঐ ভাই তুমি জায়গা মে যাও হাম আবি আরে বাই বাইরো কে আরে আরে ও মই বি আহি আছে দে যাও যাও ভাই যাও যাও ঐ এটি গুরি ডিঙা রা বেং মাংস খাওয়ার সময় নাংলে ঠিক হেলমেট পিন্ধি আহিলি যে কৰোনা গোন্ধাইছি তাক নকয় দেখা নাই নেকি ইমার্জেন্সি চলি আছে হা কোন আহবে তই আমার ভিডিওটা চাই ভাল লাগিলা লাইক করক কমেন্ট করক আরে ঘন্টাটো দাবাই দিয়ক সাবস্ক্রাইব কৰি দিয়া কামলা ভাই কুছ বলো আরে হাম লোক কা চ্যানেল আচ্ছা এটা সাবস্ক্রাইব কর দো ইয়ার মজা।